নমস্কার, কুকিং উইথ মাইনা চেনেলযোৰে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ অন্য এটা ৰেচিপি আগবঢ়াই আনিছোঁ। সেইটো হৈছে কচমাছৰ চৰ্চৰি। যিসকল লোকে কচমাছ খাই বেয়া পায়, বহুত তেল বুলি ভাবে, তেওঁলোকলৈ আগবঢ়াইছোঁ এইটো ৰেচিপি। আশা কৰোঁ আপোনালোকে ঘৰতে বনাই খাব আৰু মোক কমেণ্ট যোগে জনাব কেনে হৈছে। যদি মোৰ ভিডিঅ'বোৰ ভাল লাগে, ৰেচিপিবোৰ ভাল লাগে, তেতিয়াহ'লে মোৰ চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। তেতিয়াহ'লে চাওঁচোন আহক মই কেনেধৰণে বনাইছোঁ। ইয়াৰ বাবে লৈছোঁ মই কচমাছ, আৰু লৈছোঁ মই বিলাহী আৰু পিঁয়াজ, বিলাহী দুটা, পিঁয়াজ তিনিটামান এনেকৈ মই মাৰি লৈছোঁ মিক্সিত, পেষ্ট বনাই লৈছোঁ। আৰু লৈছোঁ আদা নহৰু পেষ্ট অলপমান, আৰু ৰঙা জলকীয়া গুড়ি অলপমান, নিমখ সোৱাদ অনুযায়ী, আৰু লৈছোঁ ধনিয়া পাউডাৰ, মই বেলেগ মছলা ইমান ব্যৱহাৰ কৰা নাই, হালধি পাউডাৰ, আৰু লগতে অলপমান পিঁয়াজ এনেদৰে কাটি লৈছোঁ মিহিকৈ। এতিয়া মই এইখিনি কেনেদৰে বনাম মই আপোনালোকক দেখাই যাম। প্ৰথমে মই এনেকৈ কেৰাহীখন পাতি লৈছোঁ। কেৰাহীখন গৰম হ'বলৈ ধৰিলে মই ইয়াতে মিঠাতেল দি দিম। এয়া মই মিঠাতেল দিছোঁ। মিঠাতেল মই বেছি নিদিওঁ কাৰণ মাছটো, কচমাছ যিহেতু তেলিয়ে থাকে, তাত অইলটো বেছি আছে, তেল বেছি আছে, সেইবাবে মই মিঠাতেল অলপমানেই দিছোঁ। এতিয়া মই তেল গৰম হৈছে, তেলত মই অলপমান এতিয়া গোটা জিৰা দিম। মই গোটা জিৰা দেখাবলৈ পাহৰিলোঁ, সেইবাবে মই এতিয়া দি গৈছোঁ। পিঁয়াজখিনি দিয়া হ'ল। ইয়াতে মই এতিয়া আদা নহৰু বটাখিনি দি দিম। আদা নহৰু পেষ্টে পিঁয়াজে অলপমান এনেকৈ লৰাই দিম। ইয়াত মই এতিয়া বাকী ৰখা হালধি গুড়ি, নিমখ, ৰেড চিলি পাউডাৰ, ধনিয়া গুড়ি, এই সকলোখিনি ইয়াতে মই দি দিম। এইখিনি দিয়াৰ পাছতে এতিয়া মই বিলাহী আৰু পিঁয়াজ এনেদৰে পেষ্ট বনাই লৈছিলোঁ। এইখিনি দি দিম ইয়াতে মই। এইদৰে অলপমান দেৰি ভজাৰ পাছত, শুকাই যেতিয়া তেল এৰিব ইয়াৰ পৰা, তেতিয়া মই ইয়াতে মাছখিনি দি দিম। আপোনালোকে সৰিয়হ দিও বনাব পাৰে। এই মাছটোত সৰিয়হ দি খাই পেলাই ইমান ভাল নালাগে, সেইবাবে মই এনেদৰে বনাওঁ, এনেদৰে খাই বেছি সোৱাদ লাগে। এইখিনি এনেদৰে শুকাই যোৱালৈকে ভাজিব লাগিব, আৰু শুকাব এইখিনি। শুকাই হ'লে ইয়াতে মই পানী দি দিম। এয়া মোৰ মছলা ভজা হৈছে, ইয়াৰ পৰা তেল ওলাবলৈ ধৰিছে। এতিয়া মই ইয়াতে পানী দি দিম। ইয়াত মই এগিলাচ পানী দিছোঁ। পানী দিয়াৰ পিছত মই এতিয়া ঢাকনখন লগাই দিম। ঢাকনখন লগাই অলপ টাইম থৈ দিম, যেতিয়া উতলিব ইয়াতে মই মাছ দি দিম। এয়া মোৰ উতলিবলৈ ধৰিছে। ইয়াতে মই এতিয়া কেঁচা মাছখিনি দিম। ইয়াত ভাজি নিদিয়ে কিন্তু এই মাছটো, ভাজিলে কাৰণ যিহেতু কচ মাছ তেলটো ওলাই শেষে হ'ব, এইটো বইল নিচিনাও হয় আৰু এনেদৰে চৰচৰি বনাই খাবও পাৰে। এই কেঁচাকৈ দিব লাগিব আপোনালোকে। ইয়াতে মই মাছ কেইটুকুৰা দি দিছোঁ। এতিয়া এইখিনি এনেদৰে ঢাকি থৈ দিব, লৰাই থাকিব নালাগে।
যেহেতু লৰাই থাকিলে ভাগি থাকিব সেইবাবে এনেদৰে গেছটো অলপমান কমত দি পেলাই ৰাখি দিব যাতে এইখিনি শুকাই পেলাই একেবাৰে সিজি যায় পানীখিনিও একেবাৰে শুকাই যায় আৰু সিজি যায় এয়া মোৰ পানী অলপ অলপ শুকাইছে আৰু অলপমান শুকালে মই কমেই সেইকাৰণে পানী দিছোঁ একেবাৰে শুকাই যোৱাৰ পিছত মই এইখিনি নমাই দিম এয়া মোৰ হৈ গৈছে এতিয়া মই গেছ ষ্টভটো বন্ধ কৰি দিছোঁ কমপ্লিটলি শুকাই গ'ল পানী শুকাই গ'ল এতিয়া মই পিঁয়াজ আৰু বিলাহী যিখিনি দিছিলোঁ তাৰহে অলপ গ্ৰেভি ৰৈ গ'ল আৰু এনেদৰে বনালোঁ